হেল্ল' ফ্ৰেণ্ড, ভূপালী দত্ত লাইফষ্টাইললৈ আপোনালোকক সকলোকে মই স্বাগতম জনাইছোঁ। আজি মই এটা বিৰিয়ানী ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। মই একেবাৰে কম বস্তুৰে ঘৰত যোনখিনি বস্তু আমাৰ থাকে সেইখিনি বস্তুৰে কেনেকৈ বিৰিয়ানী বনাব পাৰি তাকে মই দেখুৱাইছোঁ। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। তেনেহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখিনি মই লৈ লৈছোঁ 1 কেজি মাংস, আৰু এয়া মাংস পিচখিনি বহুত ডাঙৰ ডাঙৰকৈ ৰাখিছোঁ, কাৰণ বিৰিয়ানীত মাংস পিচবোৰ ডাঙৰ ডাঙৰ হ'লে ভাল লাগে, নহ'লে সৰু সৰু দিলে মানে চাউলৰ লগত গোটেইখিনি ভাঙি চিঙি যায়। আৰু মই মাংসখিনি প্ৰথমতে মেৰিনেট কৰি ল'ম। এয়া এইখিনি আদা, নহৰু আৰু জলকীয়া পেষ্ট মই লৈ লৈছোঁ। আৰু এইখিনি হৈছে দৈ। এইটো প্লেন দৈ হয়, টেঙা বা মিঠা দৈ নহয়। আধা চামুচ হালধি পাউডাৰ, 1 চামুচ ধনিয়া পাউডাৰ, 1 চামুচ জিৰা পাউডাৰ দিছোঁ, 1 চামুচতকৈ কম দিছোঁ মই এইখিনি মিট মছলা পাউডাৰ, আৰু অকণমান মই কালাৰৰ কাৰণে দিছোঁ কাশ্মীৰী ৰেড চিলি পাউডাৰ। আৰু এইখিনি হৈছে বিৰিয়ানী মছলা, হোমমেড বিৰিয়ানী মছলা। ইয়াৰ যদি ৰেচিপি লাগে মই আপোনালোকক দেখুৱাম। 1.5 চামুচ দিলোঁ। আৰু এইখিনি গোটেইখিনি ভালকৈ মই মাংসখিনিৰ লগত মিক্স কৰি ল'ম। আৰু মাংসখিনি মই ভালকৈ গোটেইখিনিৰ লগত এনেকৈ মিক্স কৰি ল'লোঁ। আৰু এইখিনি মই মেৰিনেট হ'বলৈ 1 ঘণ্টা ৰাখি থ'ম। আৰু বিৰিয়ানী বনাবলৈ মই এয়া চাউল মই তিয়াই লৈছোঁ। এইখিনি মই আধা ঘণ্টামান সময় মই তিয়াই ল'ম। চাউলখিনি হৈছে বাসমতি চাউল, এয়া ইণ্ডিয়া গেট বাসমতি চাউল হয়। আৰু মাংস 1 কেজি, আৰু চাউল ইয়াত মই 3 কাপ লৈছোঁ। আৰু বিৰিয়ানী বনাবলৈ মই প্ৰথমতে ভাতখিনি বনাই ল'ম। আৰু এইখিনি হৈছে গৰম পানী। মই ভাতখিনি বনাবলৈ প্ৰথমতে এনেকৈ পানীখিনি উতলাই লৈছিলোঁ। আৰু এতিয়া মই ইয়াতে দি দিম এয়া তেজপাত আৰু গৰম মছলা, গোটা গৰম মছলা। তাত আছে ডালচেনি, লং, সৰু ইলাচি, ডাঙৰ ইলাচি, তাৰপিছত আছে চাহজিৰা, আৰু অকণমান দি দিছোঁ মই তেল, ৰিফাইন তেল, যাতে ভাতখিনি লাগি নধৰে। আৰু অকণমান মই দি দিছোঁ নিমখ। আৰু মই লগতে দি দিছোঁ মই কাটি থোৱা ধনিয়া। চাউলখিনি ইয়াত মই দি ল'লোঁ। আৰু এনেকৈ মই লৰাম, মাজে মাজে লৰাই মই এইখিনি 80% সিজাই ল'ম। ঠিক আছে, আপোনালোকে ভিডিঅ'টো চাই থাকক। ভাতখিনি মই 80% সিজাই ল'লোঁ। আৰু এইখিনি মই এতিয়া এটা ফুটা লগা বাচনত উলিয়াই পানীখিনি মই যাবলৈ দিম। এইখিনি ভাতখিনি মই এনেকৈ এটা ফুটা লগা বাচনত উলিয়াই লৈছোঁ। আৰু ইয়াৰ পানীখিনি মই নিগৰিবলৈ দিছোঁ। আৰু এয়া আধা এইখিনি এনেকৈ মই দুভাগকৈ ৰাখি লৈছোঁ। এইখিনি মই তেল এইখিনি গৰম কৰি লৈছোঁ। আৰু ইয়াতে মই পিঁয়াজ অলপ ভাজি ল'ম। আৰু পিঁয়াজখিনি একেবাৰে মই হাই ফ্লেমত ভাজিম। সম্পূৰ্ণ ৰঙচুৱা হোৱালৈকে পিঁয়াজখিনি ভাজি থাকিব লাগিব, এনেকৈ লৰাই পিঁয়াজখিনি মই ভাজি লওঁ। তাৰপিছত আপোনালোকক মই আকৌ দেখুৱাই আছোঁ। মোৰ ৰেডি হৈ গ'ল পিঁয়াজৰ বেৰিষ্টা। এনেকৈ পিঁয়াজৰ বেৰিষ্টা আপোনালোকে ৰেডিমেড কিনিবলৈও পায়, তেনেকুৱা ব্যৱহাৰ কৰিব পাৰে, নহ'লে এনেকৈ ঘৰতো বনাই ল'ব পাৰি। আৰু এইখিনি মোৰ হৈ গৈছে ভাজা। পিঁয়াজখিনি মই এখন প্লেটত উলিয়াই ল'লোঁ। আৰু ওপৰত এনেকৈ মই অকণমান নিমখ ছটিয়াই দিছোঁ। এনেকৈ নিমখ সানি থ'লে পিঁয়াজখিনি একেবাৰে মুচমুচীয়া হৈ থাকিব, সেমেকি নাযায়। পিঁয়াজ ভজা তেলখিনিতে মই
এয়া কাটি লৈছোঁ কাজু আৰু কিচমিচ, এইখিনি মই ভালকৈ ভাজি ল'ম। কাজু আৰু কিচমিচখিনি ভাজিবলৈ বেছি সময় নালাগে, 2 পৰা 3 মিনিট সময় লাগিব। কাজু কিচমিচখিনি মোৰ ভজা হৈ গৈছে আৰু এনেকৈ মই উলিয়াই লৈছোঁ প্লেট এখনত। আজি বিৰিয়ানীখিনি মই কুকাৰত বনাম আৰু ইয়াত মই কুকাৰটোত মই ৰিফাইন তেল মই গৰম কৰি লৈছিলোঁ, কাৰণ বিৰিয়ানী মিঠাতেল দিলে ভাল নালাগে, সেইকাৰণে মই ৰিফাইন তেল দি বনাইছোঁ। আৰু এয়া সৰু সৰুকৈ মই পিঁয়াজ কাটি লৈছোঁ, ইয়াত 5টা পৰা 6টা পিঁয়াজ আছে। পিঁয়াজখিনি এতিয়া মই দি দিছোঁ। পিঁয়াজখিনি মই ৰঙচুৱাকৈ ভাজি ল'ম। পিঁয়াজখিনি মই ৰঙচুৱাকৈ ভাজি ল'লোঁ আৰু এতিয়া মই এইখিনি দি দিছোঁ মেৰিনেট কৰি থোৱা মাংসখিনি। মাংসখিনি এনেকৈ মই লৰাই 20ৰ পৰা মই 25 মিনিট সময় ভাজি ল'ম। ভাজি থাকোঁতে এয়া মই নিমখ দি দিছোঁ সোৱাদ অনুযায়ী। এইখিনি মাংসখিনি মই 20ৰ পৰা 25 মিনিট সময় এনেকৈ লৰাই মই এইখিনি ভাজি আছোঁ। আৰু দেখিছেনে মাংসখিনিৰ পৰা কিমান পানী ওলাইছে। মই ইয়াত কোনো ধৰণৰ পানী দিয়া নাই আৰু মাংসখিনি 70% মান সিজি গৈছে। আৰু এইখিনি সময়তে ইয়াতে মই দি দিছোঁ এতিয়া কাটি থোৱা 3টা সৰু বিলাহী। আৰু মই 10 মিনিটমান সময় মাংসখিনি ভালকৈ ভাজি ল'ম। মাংসখিনি হৈ গৈছে আৰু অলপ মই গ্ৰেভি ৰাখিছোঁ। এতিয়া মই ইয়াৰ পৰা আধা মাংস এটা বাটিত উলিয়াই ল'ম। ইমানখিনি মাংস মই উলিয়াই লৈছোঁ আৰু এতিয়া ইয়াৰ ওপৰত মই এই ভাতখিনি দি দিম। কাটি দি দিম। ভাতৰ মই প্ৰথম লেয়াৰ দি দিলোঁ আৰু নেক্সট এতিয়া এইখিনি মাংসখিনি মই দি দিছোঁ। সেকেন্ড মই এয়া মাংসখিনি দি দিলোঁ আৰু ওপৰত এয়া ভাজি থোৱা পিঁয়াজখিনি মই দি দিছোঁ এতিয়া। আৰু লগতে ইয়াত দি দিছোঁ মই কাজু আৰু কিচমিচ। অকণমান দি দিছোঁ ইয়াত মই ধনিয়া। আৰু এয়া মই দি দিছোঁ অকণমান ঘি। আৰু ইয়াৰ ওপৰত মই আৰু অকণমান ভাত দি দিম। 3 নম্বৰ লেয়াৰ দিছোঁ। 3 নম্বৰ লেয়াৰ মই ভাতখিনি দি দিলোঁ। এতিয়া মই বাকী ৰৈ যোৱা পিঁয়াজখিনি দি দিছোঁ। আৰু এয়া বাকী থাকি যোৱা মই কাজু কিচমিচখিনি দি দিছোঁ। আৰু মই ধনিয়াও দি দিছোঁ। একেবাৰে ওপৰত মই এতিয়া ঘি দিছোঁ। এইখিনি মই ঢাকনি লগাই 10ৰ পৰা 15 মিনিট সময় লো ফ্লেমত মই থৈ দিম। তাৰপিছত আপোনালোকক মই দেখুৱাই আছোঁ। বিৰিয়ানীখিনি মোৰ ৰেডি হৈ গ'ল আৰু মই 20 মিনিট সময় এইখিনি ষ্টিমত ৰাখিছিলোঁ আৰু 10 মিনিটৰ পাছতহে মই ঢাকনিখন মই খুলি চাইছোঁ। এয়া চাওকচোন কিমান ধুনীয়াকৈ ৰেডি হৈ গ'ল বিৰিয়ানী। মই ইয়াত ধনিয়া ব্যৱহাৰ কৰিছোঁ। ইয়াত মই পদিনা নাপালোঁ। ধনিয়া আৰু পদিনা আপোনালোকৰ যদি আছে আপোনালোকে পদিনাও দিব লগত। আৰু এই বিৰিয়ানীখিনি মই এটা ডাঙৰ বাচনত মই উলিয়াই ল'ম। তাৰপিছত আপোনালোকক মই দেখুৱাই আছোঁ। বহুত ধুনীয়া গোন্ধ ওলাইছে বিৰিয়ানীখিনি।
সঁচাকৈ দেখিবলৈ খুবেই ভাল হৈছে। এয়া বিৰিয়ানীখিনি মই এনেকৈ কাঁহী এখনত উলিয়াই লৈছোঁ আৰু সঁচাকৈ বহুত ধুনীয়া লাগিছে দেখিবলৈ আৰু একেবাৰে চিম্পলকৈ সাধাৰণ আমাৰ ঘৰত থকা বস্তুৰে মই বিৰিয়ানীখিনি বনাই দেখুৱাইছোঁ। আপোনালোকে এনেকৈ বনাই চাব আৰু কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব কমেণ্টত। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু মোৰ চেনেলটো কোনোবা যদি নতুনে চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। ঠিক আছে, তেনেহ'লে আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। নেক্সট আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিম।